এইজন বৃদ্ধ লোক শারীরিকভাবে অক্ষম, তেখেতক মই অকণমান কিবা কিবি খাদ্য আনি বাৰু খুৱাইছোঁ, এইখিনি হয় নহয় বাৰু কি ক'ম, আচলতে খুবেই বেয়া লাগে। তেখেতক মই দেখা প্ৰায় দি থাকোঁ বুলি ক'লেও ভুল হ'ব, আচলতে মানে পাৰালৈকে চেষ্টা কৰি যিখিনি পাৰোঁ মই সহায় কৰোঁ তেখেতক। মই এইখিনি ভাত আনিছোঁ, এইখিনি দাইল আছিলে, তেনেকৈ আনি দি থাকোঁ বাৰু যি কি নহওক। আচলতে তেখেতক মই যিখিনি সহায় সহযোগিত কৰিব লাগে সেইখিনি কৰিব পৰা নাই, তথাপিতো বাৰু যিখিনি পাৰিছোঁ কৰিছোঁ। এইটো হৈছে তেওঁৰ ভঙা পূজা। তাকে মই ভাবিছোঁ যদি পাৰোঁ আপোনালোকে আপোনালোকৰ আশীৰ্বাদত এটা সৰু জুপুৰি এটা বনাই দিম তৰ্জাৰে, তেনেকৈ অকণমান ভাবিছোঁ বাৰু। একো নাই, এইবোৰ বৃদ্ধ লোক এতিয়া কাম বন একো কৰিব নোৱাৰে, যিমানখিনি পাৰোঁ ঈশ্বৰৰ কৃপাত পাৰিলে এটা সৰুকৈ ঘৰ তৰ্জাৰে ঘৰ বনাই দিম, আপোনালোকক দেখুৱাই থাকিম বাৰু মই কি কৰিলোঁ কি নকৰিলোঁ। হয়তো মুখেদি কওঁ পাৰোঁ, কিন্তু আপোনালোকে ভাবিব কি মুখেদি কৈছিলে কিন্তু কৰি দেখুৱাব নোৱাৰিলে। একো নাই, এইটো এই পৰিৱেশত থাকে, এইটো মানে কি গোটেই চৰকাৰী ঘৰ আছিলে আগতে। এইটো এতিয়া এইটো ঘৰতে থাকে, কিন্তু এইবিলাক ধুনীয়াকৈ চাফ চিকুণ কৰি মই এটা ঘৰ ইয়াতে বনাই দিম বুলি ভাবিছোঁ। এইখিনি জেগাত তলজাৰ ঘৰ, আৰু তলটো ঝালাই কৰি দিম। এই দমকলটো মই দিছিলোঁ আচলতে, এইটো দমকল মই দি দিলোঁ আপোনালোকৰ আশীৰ্বাদত, এইটো দমকল। আৰু খোৱা লোৱাৰ প্ৰায় যিখিনি পাৰোঁ কৰোঁ সেইখিনি ব্যৱস্থা ইয়াতে এতিয়া বৰ্তমান শুই চাওঁ বাৰু সময়লৈকে কি হয় কি নহয়, আপোনালোকক মই ভিডিঅ'বিলাক দেখুৱাই থাকিম। এইবিলাক কিছুমান মেডিচিন চেডিচিন আনি দিছিলোঁ খোৱাৰ কাৰণে, দাদা কি কয় মই যিখিনি সহায় কৰোঁ ভাল লাগে নালাগে আপোনাৰ? এইটো মোবাইলত কেমেৰা কৰি আছোঁ, ভাল লাগে নালাগে কয় মোবাইলত কৈ দি, এই এই মোবাইলত কৈ দি মই যিখিনি সহায় কৰোঁ ভাল লাগে নালাগে আপোনাৰ? মই সহায় কৰোঁ নকৰোঁ আপোনাক, কিমান কিমান সহায় কৰোঁ, কি কি কৰোঁ কওকচোন। আৰু নহয় এনে কি কি কৰোঁ মানে কি সেইটো কৈ দিয়া বোলে, যদি সহায় কৰোঁ কৰোঁ বুলি কওক, আৰু যদি নকৰোঁ নকৰোঁ বুলি কওক, মই কি কি কৰোঁ আপোনাক? হা কৰোঁ নকৰোঁ সহায়? অঁ মোবাইল কওক, মোবাইলত কওক সহায় কৰোঁ না নে নকৰোঁ, কি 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 সহায় কৰিছোঁ, দমকল চমকল দিছোঁ নে নাই দিয়া, দিছি ন, ঠিক আছে বাৰু দি পেলাই আচলতে দিয়া বুলি ক'ব নালাগিছিল, তথাপিতো সুধিছোঁ বাৰু মানে কি তেখেতক। আৰু আপোনালোকেও সুধিব ভাবিব পাৰে এনে মানে কি লেবেল মাৰি এইবিলাক কয়, কিন্তু নহয় আচলতে মইতো মোৰ হিচাপত একো সহায় কৰিব পৰা নাই, তথাপিতো যিখিনি কৰিছোঁ তেখেতৰ মুখৰ পৰাই শুনিলে বাৰু আপোনালোকে। এইটো দালি আছে, এইটো ভাত মই থৈ যাম আপুনি খাব হা। এইবিলাক বাচন গোটেই বেয়া হৈ আছেনে, মানে কি এই খাদ্যখিনি এই চৰিয়াটোত মই ধুনীয়াকৈ চাফেৰে ধুই ধুনীয়াকৈ খাদ্য থৈ যাম, আৰু সিহঁতে যাতে ৰাতি খাব পাৰে সেইটো কাৰণে মই অকণ ব্যৱস্থা কৰিছোঁ। এইটো দমকল চাফেৰে হ'ম বাৰু, অকণমান চাফ আনিছোঁ। ৰাতি খাদ্যখিনি খাব পাৰে, খুব লেতেৰা হৈ আছে মানে মানুহজন বৃদ্ধ অৱস্থা, তেখেতে চাফ চিকুণ কৰিব নোৱাৰে। জীয়াই থকালৈকে আৰু মানুহক সহায় কৰি যাম বুলি আশা কৰিছোঁ, কাৰ কেতিয়া কি হয় কোনোতো গমেই নাপায়, তথাপিতো বাৰু যিখিনি পাৰোঁ মানুহক সহায় কৰি যাম।
আপোনালোকে যদি ভিডিওটো চাই যদি ভাল পায় অকণমান লাইক কমেণ্ট শ্বেয়াৰ কৰিব, নিশ্চয় মোৰো ভাল লাগিব। কাৰণ এনেকুৱা ভিডিঅ' বা ধৰক মানুহখিনিক এনেকুৱা দুৰ্বল মানুহখিনিক সহায় কৰি খুবেই ভাল পাওঁ, যিগতিকে মোৰ এটা দুখীয়া পৰিয়ালৰ পৰাই উঠা মানুহ হয়। তাৰমানে এতিয়ালৈকে একো হোৱা নাই, ধৰক জাষ্ট কিবা কিবি অকণমান কৰিছোঁ বেপাৰ বনি। সৰুতে বাচন ধোৱা ৰেকৰ্ড আছে, চাহৰ দোকানত কাম কৰিছিলোঁ। এইখিনি ভাত ইয়াতে দি দিলোঁ, ইয়াতে দি দিলোঁ, ইয়াতে এইখিনি দালি দি দিলোঁ বাৰু একেলগে খাব ইহঁতে, কাৰণ বাচন খুব লেতেৰা হৈ আছে। আৰু এই ভাতখিনিও আপোনাক ইয়াতে দি দিলোঁ হা বাছ, এইটো দালি ভাত একেলগে দি দিলোঁ, ইয়াত ঢাকনি মাৰি থৈ দিছোঁ, ৰাতি উলিয়াই খালে হ'ল। আৰু এইখিনি মাছ আছে, মাছটো কি কৰিম, মাছটো ইয়াতে দি থওঁ বাৰু, মাছটো ইয়াতে দিছোঁ, এই ডিছখন মই এতিয়া পেলাই দিম বাছ। ইয়াতে ভাত আছে অকণমান, আপুনি খাব, ইয়াতে পানী আছে, ঠিক আছে, ভাল লাগিল নে? ঠিক আছে, মই এতিয়া অকণমান ধুই ল'ম।